নমস্কাৰ বন্ধুসকল মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল পোনপ্ৰথমে মই আপোনালোকক শাৰদীয় দুৰ্গা উৎসৱৰ সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মা দুৰ্গাই যাতে সকলোৰে জীৱনৰ দুৰ্দশা দুখ কষ্ট ইত্যাদি বা দূৰ কৰে তাৰে কামনা কৰিছোঁ বন্ধুসকল মই আজি এই ভিডিঅ'টোত আপোনালোকৰ লগত ঘৰৰ গেৰেজৰ সম্পৰ্কে যি ঠাইত আমি গাড়ী ৰাখোঁ সেই ঠাইখন কোন দিশত হ'ব লাগে আৰু কিয় গেৰেজটো বাস্তুসন্মত হ'ব লাগে সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম বন্ধুসকল গেৰেজ এটা অতিকৈ গুৰুত্বপূৰ্ণ বস্তু গতিকে ইয়াক ইগন'ৰ কৰি চলিব নালাগে কিয়নো বহুতো লোকৰ গাড়ীখনৰ জৰিয়তে জীৱিকা চলে অৰ্থাৎ গাড়ীৰ লগত জড়িত ব্যৱসায় কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰে গতিকে তেওঁলোকৰ কাৰণে গেৰেজটো এটা অতিকৈ গুৰুত্বপূৰ্ণ বস্তু আৰু গেৰেজ নিৰ্মাণৰ দিশৰ ভিতৰত সকলোতকৈ উত্তম দিশ হৈছে দক্ষিণ পূব দিশ দক্ষিণ পূব অৰ্থাৎ অগ্নিকোণত আপুনি গেৰেজ বনাব পাৰে সেই ঠাইত গেৰেজ বনাবৰ কাৰণে শ্ৰেষ্ঠ আৰু উত্তৰ পশ্চিম অৰ্থাৎ আপুনি বায়ুকোণতো গেৰেজ নিৰ্মাণ কৰিব লাগে কিন্তু গেৰেজৰ দুৱাৰখন সদায় উত্তৰ বা পূব দিশৰ ফালে হ'লে ভাল ভুলতো কেতিয়াও উত্তৰ পূব দিশত গেৰেজ নিৰ্মাণ নকৰিব কিয়নো উত্তৰ পূব দিশটোক ইশান অৰ্থাৎ ঈশ্বৰৰ দিশ গতিকে সেই ঠাইত গেৰেজৰ কাৰণে উত্তম নহয় তাৰোপৰি যদি আপুনি উত্তৰ পূব পোনত গেৰেজ নিৰ্মাণ কৰে হয়তো গাড়ীখন সঘনাই বিকল হ'ব পাৰে এক্সিডেণ্ট হ'ব পাৰে বা আপোনাৰ ব্যৱসায়ত লোকচানো হ'ব পাৰে গতিকে উত্তৰ পূব দিশতো গেৰেজ নিৰ্মাণ কৰিব নালাগে তাৰোপৰি দক্ষিণ পশ্চিম দিশতো গেৰেজ নিৰ্মাণ কৰিব নালাগে গেৰেজ নিৰ্মাণ কৰোঁতে এটা কথা সদায় মন কৰিব গেৰেজ কেতিয়াও আপুনি সীমাৰ দেৱালত লগ লগাই নিৰ্মাণ নকৰিব গেৰেজ আৰু আপোনাৰ সীমাৰ ৱালৰ ডিষ্টেঞ্চটো কমচে কম তিনি ফুটৰ বেছি হ'ব লাগে কিয়নো তাত যদি আপুনি সংলগ্ন কৰি নিৰ্মাণ কৰে তেন্তে আপোনাৰ বিভিন্ন সমস্যা হ'ব পাৰে হয়তো আপুনি গাড়ীখনৰ বিভিন্ন অসুবিধা হ'ব পাৰে গতিকে সেইটো কথা মনত ৰাখি পেলাই সদায় সীমাৰ ৱালৰ পৰা তিনি ফুট দূৰত্বতে আপুনি গেৰেজ নিৰ্মাণ কৰিব লাগে তাৰোপৰি গেৰেজত কালাৰ কৰোঁতে সদায় হোৱাইট কালাৰ লাইট গ্ৰীণ কালাৰ বা আপুনি লাইট ব্লু কালাৰ ইউজ কৰিব পাৰে তাত কেতিয়াও ডাৰ্ক কালাৰ ইউজ কৰিব নালাগে তাৰোপৰি বিভিন্ন ঘৰত আজিকালি গাড়ী ৰাখিবৰ কাৰণে ঘৰৰ লগতে গাড়ীৰ পৰ্চ নিৰ্মাণ কৰা হয় গাড়ীৰ পৰ্চ সদায় উত্তৰ বা পূব দিশত হ'লে ভাল ভুলতো গাড়ীৰ পৰ্চ উত্তৰ পূব দিশত বা দক্ষিণ পশ্চিম দিশত নবনাব গাড়ীৰ পৰ্চৰ যিখন দুৱাৰ সেইখন পূব বা উত্তৰ দিশৰ ফালে খুলিলে ভাল বন্ধুসকল এয়াই আছিল কিছুমান গাড়ীৰ গেৰেজৰ সম্পৰ্কে বাস্তু নিয়ম যাক ফ'ল' কৰি আপুনি যদি গেৰেজটো নিৰ্মাণ কৰে তেন্তে আপোনাৰ যদি গাড়ীৰ লগত জড়িত যিকোনো ব্যৱসায় আছে তেন্তে আপুনি সেই ক্ষেত্ৰত সফল হ'ব পাৰিব বা আপোনাৰ গাড়ীখন ঠিকে ঠাকে থাকিব বা কোনো ধৰণৰ দুৰ্ঘটনা বা বিকল হোৱাৰ সম্ভাৱনা খুব কম হ'ব গতিকে আপোনালোকৰ সুবিধাৰ্থে আজি এইখিনি কথা আপোনালোকক জনালোঁ বন্ধুসকল আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো ভালেই লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ